সমগ্র বিশ্ব শর্মাৰ এই ভেলকি বাজি এইবিলাক নাটক বাজি আমি কোনো পধ্যে মানি নল। তেখেত এজন গুণী জ্ঞানী মানুহ হয়, এইবিলাক ভেলকি বাজি কইলে ভাল নেদেখি। তেওঁলোকে তেখেতে যদি ঋণ মাফ কৰি দিয়ে, ঋণ মাফ কৰি দিম বুলি কওক, যদি নিদিয়ে তেখেতে আমাক সকলো মহিলাক কওক যে তেখেতে আত্মহত্যা, আৰু যদি আমাৰ সকলো মহিলাই আত্মহত্যা কৰে তাৰ কাৰণে জগৰীয়া তেখেতে তেখেত হম বুলি আমাক কথা দিয়ক। হিমন্ত বিশ্ব শর্মায় ডাঙৰীয়াই ঋণ মাফ কৰিম বুলি এতিয়া ছটা সাতটা চৰ্ত দিছে, সেই সাতটা চৰ্ত আমি কোনো পধ্যে মানিব নোৱাৰো। হিমন্ত বিশ্ব শর্মার এই ভেলকি বাজি এইবিলাক নাটক বাজি আমি কোনো পধ্যে মানি নল। তেখেত এজন গুণী জ্ঞানী মানুহ হয়, এইবিলাক ভেলকি বাজি কইলে ভাল নেদেখি। তেওঁলোকে তেখেতে যদি ঋণ মাফ কৰি দিয়ে, ঋণ মাফ কৰি দিম বুলি কওক, যদি নিদিয়ে তেখেতে আমাক সকলো মহিলাক কওক যে তেখেতে আত্মহত্যা, আৰু যদি আমাৰ সকলো মহিলাই আত্মহত্যা কৰে তাৰ কাৰণে জগৰীয়া তেখেতে তেখেত হম বুলি আমাক কথা দিয়ক।